हेलो बंधुসকল आर इरिगेशन चैनलলৈ আপোনালোকক স্বাগতম। আজি এটা ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দি আনা কলাৰ মাইক্ৰোফোন মই আনিছো, সেইটো এতিয়া আনবক্সিং কৰিম। চাও আমি ফ্লিপকাৰ্টৰ পৰা দিয়া বস্তুটো কি কেনেকুৱা দিছে সেইটো চাও। এইটো হল ফ্লিপকাৰ্টৰ বহুত দূৰৰ পৰা আহে তো সেইকাৰণে ধুনীয়াকৈ পেকেটিং কৰি দিছে। এইটো হল কলার মাইক্রোফোন। তো বঢ়িয়া কলার মাইক্রোফোনটো আছে। বন্ধুসকল যদি আপোনালোকৰ কিনিবলৈ ইচ্ছা থাকে তেতিয়াহ'লে এইটো কিনিব পাৰিব। এইটো যাতে বাহিৰৰ এইটো হল কি যাতে বাহিৰৰ পৰা সাউন্ড যে নাহে তাৰ কাৰণে এইটো দিয়া হৈছে। এটা হল কলার মাইক্রোফোন, তো ভালেই ডাঙৰ আছে। এইখিনিয়ে মোৰ আজি কলার মাইক্রোফোন। বন্ধুসকল ভিডিওটো চোৱাৰ বাবে থেংক ইউ।